হয় মৰিয়নি আসলে জি খৰিকটিয়া অঞ্চল হে খৰিকটিয়া অঞ্চলত দেউবাৰৰ নিখা জিতু তিনিটাক বন্য পানী ৰেলে মহতিয়া ছিল যাৰ পৰিপ্ৰেক্ষিতত দুটাক বন্য হাস্তিৰ মৃত্যু হৈছিল আন এটা বন্য হস্তি আসলে মৃত্যু হৈতে জুজি আছে এই মুহূৰ্তলৈকে আৰু এই মুহূৰ্তত মই স্থানত উপস্থিত আছো জি স্থানত এই বন্য হাস্তিটো এখন আসলে জানত পৰি আছে হটি থৈ দেখা আছে আসলে সমগ্র পৰিবেশ কি দৰে বন বিভাগে কিছু মুহূৰ্তৰ পূৰ্বে আসলে বন বিভাগে এখন জেসিবিৰ সহায়তে আহি পেলাই তেওঁলোকে উদ্ধাৰ অভিযানৰ কাম আসলে আৰম্ভ কৰিছিল কিন্তু পৰৱৰ্তী কিছু সময় পিছতে কিন্তু দেখা গ'ল যে উদ্ধাৰ অভিযান স্থগিত ৰাখিলে তেওঁলোকে কিয়নো এটা কথা ক'ব লাগিব যে এই মুহূৰ্তত জেসিবিয়ে যদিও বা ৰাস্তাটো বনাইছিল কিন্তু এইদৰে কিন্তু হাতীটো উঠাব পৰা নাযাব বুলি তেওঁলোকে আচলতে এই মুহূৰ্তত নিশ্চিত হৈ পৰিল আৰু মই এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশ দেখাই আছোঁ আচলতে খৰিকটীয়া চাহ বাগিচাৰ পৰা যিহেতু এটা কথা ক'ব লাগিব যে প্ৰায় এতিয়া 24 ঘণ্টা হ'ব আৰু কিছু মুহূৰ্তৰ পিছত 24 ঘণ্টা হ'ব আৰু এই 24 ঘণ্টা কিন্তু হাতীটো এইদৰে এটা জানত আবদ্ধ হৈ আছে আৰু যথেষ্ট দুৰ্বল হৈ পৰা পৰিলক্ষিত হৈছে হাতীটো কিয়নো একো নোখোৱা নোবোৱাকৈ হাতীটো এইদৰে পৰি আছে প্ৰায় 22 ঘণ্টাকৈ ওপৰ পৰি আছে সময় আৰু কিছু মুহূৰ্তৰ পিছত প্ৰায় 24টাকৈ ঘণ্টা হ'ব আৰু এই মুহূৰ্তত দেখাই আছে সামগ্ৰিক পৰিৱেশ কিদৰে কিন্তু বন বিভাগে উদ্ধাৰ অভিযান যদিও বা আৰম্ভ কৰিছিল কিন্তু তেওঁলোকে স্থগিত ৰাখিবলগীয়া হ'ল আৰু এই মুহূৰ্তত যিসকল স্থানীয় লোক আছে তেওঁলোকে কিন্তু এই হাতীটোক বিভিন্ন খাদ্য সামগ্ৰী যোগান ধৰিছে যদিও কিন্তু হাতীটোৱে খাব পৰা অৱস্থাত নাই যিহেতু হাতীটো যথেষ্ট দুৰ্বল হৈ থকা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আচলতে পৰহিৰ পৰাই আমি যথেষ্ট খবৰ সংগ্ৰহ কৰি আছিলোঁ মই সংগ্ৰহ কৰি আছিলোঁ এই মুহূৰ্তত মৰিয়নিৰ পৰা গৌৰৱ চুতীয়াই আনহাতে তিতাবৰ পৰা দুলাল কলিতাই সংগ্ৰহ কৰি আছিলে বাতৰি এই মুহূৰ্তত দুলাল কলিতাও আছে তেখেতে আছে এই সন্দৰ্ভত কি কয় বন বিভাগে এতিয়া যিহেতু বন যি আপোনাৰ উদ্ধাৰ অভিযান সেয়া স্থগিত ৰাখিলে বন বিভাগে আজি হাতীটো উদ্ধাৰৰ ক্ষেত্ৰত বন বিভাগে যেনেধৰণে কালিৰ পৰা তৎপৰতা প্ৰদৰ্শন কৰিব লাগিছিল বন বিভাগে তেনেধৰণৰ তৎপৰতা আজিলৈকে প্ৰদৰ্শন কৰা দেখা নাই তেওঁলোকে কালি হাতীটোক এটা সময়ত ট্ৰেংকুলাইজ কৰিব পৰা অৱস্থাত হাতীটো এটা সুস্থ অৱস্থা আছিল যদিও কাজিৰঙাৰ পৰা যিসকল চিকিৎসকৰ ওলাইছিলে সেই চিকিৎসকৰ ওলাই হাতীটোক ট্ৰেংকুলাইজ নকৰিলে তাৰ বিনিময়ত তেওঁলোকে হাতীটোক কেইটামান কলত এণ্টিবায়'টিক ঘূৰাই হাতীটোক খাদ্য হিচাপে যোগান ধৰিলে কিন্তু তাৰ কিছু সময়ৰ পিছতে হাতীটোৱে কিন্তু আমি যিমান দূৰ আমাৰ হাতত খবৰ আছে হাতীটোৱে সেই যি কলত এণ্টিবায়'টিক দিছিলে তেওঁলোকে সেই কলত এণ্টিবায়'টিক তেওঁ হাতীটোৱে সেই কল নাখালে আৰু নোখোৱাৰ পিছত হাতীটো লাহে লাহে গৈ পেলাই পানীত পৰি গ'ল আৰু যোৱা নিশা কালি সন্ধিয়া 6 বজাৰ পৰা হাতীটো এতিয়া আজি দুপৰীয়া 1 বজালৈকে হাতীটো এতিয়া পানীত এনেদৰে পৰি আছে কিন্তু বন বিভাগে যিধৰণে হাতীটোক উদ্ধাৰ কৰিবৰ কাৰণে যিধৰণে প্ৰথমতে জেচিবি ব্যৱস্থা কৰিব খুজিছিলে কিন্তু তিতাবৰত একদম ৰাতিপুৱাৰ পৰা তুমুল বৰষুণ ধাৰাসাৰ বৰষুণ তেওঁলোকে জেচিবিয়ে মাটি খালিলে কিন্তু এই সময়ত হাতীটোক তেওঁলোকে তাৰ পৰা টানি আনি ইয়াতে ভাবিছিলে তেওঁলোকে জেচিবিয়ে হাতীটো উঠাই আনিব কিন্তু এই ক্ষেত্ৰত জেচিবি তেওঁলোকে সফল নহ'ল আৰু সফল নোহোৱাৰ কাৰণে বন বিভাগ ব্যৰ্থ হৈছে আৰু শেহতীয়াভাৱে আমি জনামতে তেওঁলোকে এটা কোনকি হাতীৰ ব্যৱস্থা কৰিছে কেইটামান হাতী আহি আছে হাতীটোৰ সহায়ত তেওঁলোকে ইয়াত ব্যৱস্থা উঠোৱাৰ ব্যৱস্থা কৰিম বুলি হৈছে কিন্তু মই এইটো কথা এইটো কাৰণে কৈছোঁ যে বন বিভাগে যদি কালিয়ে সেই ব্যৱস্থাটো কৰিলেহেঁতেন আজিলৈকে হাতীটো ইমান ধৰণৰ এনেকুৱা অসুস্থ অৱস্থা নাথাকিলে নিশ্চিতভাৱে এতিয়া 24 ঘণ্টা পাৰ হ'ব আৰু কিছু মুহূৰ্তৰ পিছত 24 ঘণ্টা পাৰ হ'ব কিন্তু 24 ঘণ্টা পাৰ হোৱাৰ পিছতো হাতীটো এইদৰে পৰি আছে নিশ্চিতভাৱে আৰু কিছু মুহূৰ্ত যদি কিন্তু পৰি থাকে কেইঘণ্টামান তেতিয়া হাতীটোৰ মৃত্যু নিশ্চিত নাই এই ক্ষেত্ৰত কিন্তু হাতীটোৰ ক্ষেত্ৰত বন বিভাগে এটা তেওঁলোকে দায়ী কৰা মন্তব্য কৰিছে তেওঁলোকে চিকিৎসকৰ যি দল আছে চিকিৎসকৰ দলে কৈছে যে হাতীটো যেতিয়া পানীত পৰি আছে হাতীটো তাৰ জীৱনদায়িনী ঔষধহে পাই আছে বুলি বন বিভাগে এটা মানুহক এটা ভুল বাৰ্তা এটা দিব খুজিছে কিন্তু এটা হাতী দেখিছে সি লাহে লাহে হাতীটো অৱস হৈ আহিছে লাহে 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 তাৰ সি উশাহ নিশাহ লোৱাত কষ্ট পাই আহিছে তাৰপিছতো কিন্তু বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাটো আৰু এই ক্ষেত্ৰত মই ভাবোঁ অসমৰ বনমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে আৰু যোৰহাট জিলাৰ যিসকল বন বিভাগৰ বিষয়া আছে তেখেতসকলক অনতি পলমে চাকৰিৰ পৰা নিলম্বন কৰিব লাগে নিশ্চিতভাৱে এই মুহূৰ্তত পুনৰ সতীৰ্থক দেখাবলৈ অনুৰোধ জনাইছোঁ কিদৰে আচলতে অসহায় অৱস্থাত হাতীটো পৰি আছে এই মুহূৰ্তত এক কথাত ক'বলৈ গ'লে প্ৰায় 24 ঘণ্টা হ'ব কিছু মুহূৰ্তৰ পিছত আৰু হাতীটো এইদৰে পৰি থকা যি পৰি আছে এই ছবিখনে কিন্তু এটা কথা সূচায় যে বন বিভাগৰ ব্যৰ্থতা বন বিভাগৰ চূড়ান্ত ব্যৰ্থতা আৰু আমাৰ মাজত আৰু ইয়াত জ্যেষ্ঠ এজন সাংবাদিক আছে জ্যেষ্ঠ সাংবাদিক আমি জানিম তেখেতৰ পৰা যিহেতু অতি এক মৰ্মান্তিক দৃশ্য বুলি ক'ব লাগিব এয়া কি ক'ব হয় আমি দেখি আছোঁ কালিৰ পৰা যিহেতু আমি সাংবাদিক হিচাপে আমি লাগি আছোঁ কিন্তু বন বিভাগে যেনেধৰণে হাতীটো উঠোৱাৰ ব্যৱস্থা কৰিব লাগিছিলে কিন্তু তেনেধৰণে কৰিব পৰা নাই তেওঁলোকৰ আচলতে পৰিকল্পনা নাই কোনো পৰিকল্পনা নোহোৱাকৈ তেওঁলোকে জে চি বি দি এঠাইত গাঁত খান্দিছে বা তেওঁলোকে মাটি সমান কৰিছে আৰু হাতী উঠাবলৈ যত্ন কৰিছে আৰু তাৰপিছত তেওঁলোকৰ যি পৰিকল্পনা সম্পূৰ্ণ পৰিকল্পনা তেওঁলোকৰ ফ্লপ আৰু যাৰ বাবে এতিয়া হাতীটোৱে মৃত্যুৰ সৈতে যুঁজি আছে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু এই সময়ত ক'ব লাগিব যিহেতু যোৰহাট বন বিভাগ আছে লগতে বন বিভাগৰ মন্ত্ৰী আছে কিন্তু এই পৰ্যন্ত দেখা গৈছে কোনো মন্ত্ৰীয়ে কোনো ধৰণৰ হাতীটো উঠোৱাৰ বা জীৱনদান দিয়াৰ কোনো ধৰণৰ ব্যৱস্থা কৰা নাই আৰু যাৰ ফলত যিসকল লোক আছে তেওঁলোক কিন্তু এই মুহূৰ্তত ক্ষোভিত হৈ পৰিছে কিন্তু বন বিভাগ যিটো কৈছে বন বিভাগে কৈছে যে অবজাৰ্ভেশ্যনত ৰখা হৈছে হাতীটো কেনেধৰণৰ অবজাৰ্ভেশ্যন আমি আচলতে বুজি নাপালোঁ হাতীটো যথেষ্ট আঘাত পাইছে হাতীটোৱে আৰু আঘাত পোৱাৰ ফলত কিন্তু পানীত যেতিয়া হাতীটো ডুবি থাকিব তেতিয়া কিন্তু হাতীৰ যি মাংসপেশীবিলাক আছে কোমল হৈ যাব যাৰ ফলত আৰু বেছি আঘাত হৈ যাব আৰু গেলিবলৈ আৰম্ভ কৰিব আচলতে তাৰপিছত কিন্তু হাতীটো বচোৱাটো যথেষ্ট কঠিন হৈ পৰিব কিন্তু এই সময়তে যদি অতি সোনকালে কিবা এটা ব্যৱস্থা নকৰে হাতীটো উঠোৱাৰ বা বচোৱাৰ তেনেহ'লে কিন্তু হাতীটো যে মৃত্যু হ'ব এইটো নিশ্চিত
এই মুহূৰ্তত পুনৰ মই হাতীক দৃশ্যাংশ দেখাবলৈ অনুৰোধ জনাইছোঁ। কিদৰে হাতীটো আচলতে যন্ত্ৰণাত ছটপটাই আছে আপোনালোকে চাওক, অতি এক মৰ্মান্তিক দৃশ্য বুলি এই মুহূৰ্তত ক'ব লাগিব, কিয়নো এতিয়া প্ৰায় 24 ঘণ্টা উকলিব আৰু 24 ঘণ্টা উকলাৰ পিছতো কিন্তু এইদৰে হাতীটো পৰি আছে। বন বিভাগে এতিয়ালৈকে কিন্তু উদ্ধাৰ কৰিব নোৱাৰিলে হাতীটো, আৰু তেওঁলোকে সম্পূৰ্ণৰূপে এটা অসহায় বন বিভাগৰ যি অসহায় চৰিত্ৰ সেয়া এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ। স্থানীয় লোকে যথেষ্ট প্ৰতিবাদ কৰিছিল, পুৱা ভাগৰ পৰা দেখিবলৈ পোৱা গৈছিলে হাতীটোক যিহেতু সোনকালে উদ্ধাৰ কৰিব লাগে, বচাব লাগে বুলি, কিন্তু তৎসত্ত্বেও বন বিভাগে কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে। যদিও বা তেওঁলোকে এখন JCB আনি পেলাই উদ্ধাৰৰ চেষ্টা চলালে কিন্তু নোৱাৰিলে, আৰু পৰৱৰ্তী সময়তো কিন্তু দেখিবলৈ পোৱা গ'ল যে তেওঁলোকে এটা হাতীৰ ব্যৱস্থা এই মুহূৰ্তত কৰিছে বুলি আমি জানিব পাৰিছোঁ, কিন্তু এয়া নিশ্চিত তথ্য নহয়। আমাৰ মাজত স্থানীয় লোক তথা আচাৰ নেতা আছে, আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম কি ক'ব যিটো ঘটনা সংঘটিত হৈ আছে। হয়, আমি অতি লজ্জাজনক মানে নিজে অনুভৱ কৰিছোঁ যে অসম চৰকাৰৰ বন বিভাগ যে ইমান যে দুৰ্বলতা আছে বুলি মই এতিয়াহে অনুভৱ কৰিছোঁ। কাৰণ তেওঁলোকৰ এই চৰকাৰ মানে বন বিভাগৰ চৰকাৰ তেওঁলোকৰ খাদ্য যোগান ধৰিবলৈও হাতীক মানে সামৰ্থ নাই, বা JCB আনিবলৈও সামৰ্থ নাই, বা ক্ৰেন আনিবলৈও তেওঁলোকৰ সামৰ্থ নাই চাগে। সেইকাৰণে 20 ঘণ্টা ধৰি এই হাতীজনী আজি নৈৰ কাষত পৰি আছে। আপোনালোকে প্ৰতিবাদ কৰাৰ ফলতহে আচলতে তেওঁলোকে JCB লৈ উদ্ধাৰ অভিযানত নামিছিল নেকি? হয়, কাৰণ তেওঁলোকে যিটো JCB আনিলে তেওঁলোকে খান্দিলে 10 মিনিট তেওঁলোকৰ ভেকু বানা তেওঁলোকে দেখি মানে খান্দি থৈ দিলে যে ৰাইজে দেখক যে আমি JCB দি আনি আমি খান্দি দেখুৱাই দিলোঁ, সেইটোৱে। কাৰণ ইয়াত যেনেকুৱা খান্দি থৈছে ইয়াত কেনেকুৱা হাতীৰ কোনো পৰ্যায় নিদিব, কাৰণ হাতীখন নিজে দুৰ্বল হৈছে, তেওঁ নিজৰে শক্তিশালী নাই, তেওঁ ৰছী নাই বা তেওঁলোকৰ বেল নাই, হাতীজনীক উঠাবনো কেনেকৈ? তেওঁলোকে তাৰ চুচৰি বাগৰি তেওঁ 1.5 ঘণ্টা ধৰি হাতীজনীটো আহিয়ে পালে, কিন্তু ইয়াৰ পৰা কেনেকৈ নাহিব? হয়, নিজকে দুখ লাগিছে যে, আৰু এই আমি জোৰাইছোঁ যে এনেকুৱা চৰকাৰক এনেকুৱা বন বিভাগ আমি থকাৰ কোনো ইচ্ছা প্ৰকাশ কৰা নাই, কাৰণ আমি নিজে দুখ পাইছোঁ যেনে আমি বনৰীয়া হাতীজনীক যদি আমাক যদি তেওঁলোকে সুৰক্ষা কৰিব নোৱাৰে তেওঁলোকে আমাক কি সুৰক্ষা কৰিব? নিশ্চিতভাৱে এই মুহূৰ্তত হাতীটোক দেখাবলৈ অনুৰোধ কৰিছোঁ। কিদৰে আচলতে হাতীটো এইফালে আনি পেলাই উঠোৱাৰ চেষ্টা কৰিছে স্থানীয় লোকে, যিহেতু JCB সম্পূৰ্ণৰূপে বিফল হ'ল, আৰু ইয়াৰ পিছত যি আচলতে বন বিভাগে এটা হাতীৰ ব্যৱস্থা কৰিছে বুলি আমি জানিব পাৰিছোঁ, কিন্তু বৰ্তমানলৈকে সেই হাতী এই স্থানত আহি উপস্থিত হোৱাহি নাই। আৰু এই মুহূৰ্তত এই হাতীটো এইদৰে আচলতে সেই স্থানৰ পৰা মানুহে কিছু চেষ্টা কৰি পেলাই আনি এই মই হতীথক দেখাই আছোঁ এইফালেদি আচলতে উঠাবলৈ কিন্তু চেষ্টা কৰিছে বুলি আমি এই মুহূৰ্তত জানিব পাৰিছোঁ। এয়া কিন্তু স্থানীয় ৰাইজৰ চেষ্টাহে, আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে যিসকল ইয়াত স্থানীয় লোক আছে যথেষ্ট ক্ষোভিত হৈ পৰিছে তেওঁলোক, কিয়নো প্ৰায় 24 ঘণ্টা ধৰি এই মুহূৰ্তলৈকে আবদ্ধ হৈ আছে সেইটো হাতী। কিন্তু এই মুহূৰ্তত ই আৰু কিছু মুহূৰ্ত যদি কিন্তু এইদৰে বন বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে হাতীটো কিন্তু এই জানটোতে মৃত্যু হোৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে।